নমস্কাৰ বন্ধু বান্ধৱসকল আপোনালোক আশা কৰিছোঁ আপোনালোক ভাল আছে সুস্থ আছে আৰু মোৰ চেনেললৈ আপোনালোকক অশেষ স্বাগতম আৰু মোৰ বহুত বহুত ভাল পোৱা আৰু আপোনালোকে যদি আহিলেই তেতিয়াহ'লে ডু লাইক এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল আৰু মোৰ চেনেলখনৰ নাম হৈছে মাম্পুজ ব্লগ মই এনেকৈ ব্লগ লৈ আহোঁ আৰু নিজৰ ঘৰৰ আপডেট কনষ্ট্ৰাকশ্যন এইবিলাক চলি আছে মই সেইবিলাকৰ বিষয়ে নিজৰ ঘৰৰ আপডেটৰ বিষয়ে এইবিলাক কৈ থাকোঁ আৰু য'তে মই ঘূৰিব যাওঁ সেইবিলাকো মই ব্লগত দি থাকোঁ চ' আপোনালোকে মোৰ ডেইলী এক্টিভিটিজ আৰু এইবিলাক চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে এতিয়া বাজিছে এটা এটামান বাজিছে হয় আৰু এতিয়া মই গা পা ধুই আহিছোঁ এয়া চাব পাৰে মোৰ চুলিখিনি পূৰা তিতি আছে আৰু ইমান গৰম পৰিছে গুৱাহাটীত অভিয়াছলি বহুত গৰম পৰিছে আৰু ইয়াতে বহুত হিউমিড কণ্ডিশ্যন কাৰণে অকণমান মানে কেনেকুৱা জানো লাগে ন চিপ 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 এনেকুৱা লাগি থাকে চ' আমি মই যেতিয়া দিল্লীত আছিলোঁ ন তেতিয়া মানে বহুত গৰম হ'লেও মানে ইমানখিনি গৰম ফিল হোৱা নাছিলে মানে লাইক তাৰ ৱেডাৰটো ড্ৰাই কিন্তু ইয়াতে ইমান বেছি মানে মোৰ মানে অকণ ফিল হয় মানে যদি এ চি চেচি নলগাওঁ ন তেতিয়াহ'লে ফিল হয় আৰু এ চিটোৰ কথাটো বাদেই দিয়ক আমি মানে কি কৰিছিলোঁ মানে দিল্লী জেলি এইবিলাকত মানে হেৰি কি কয় কুলাৰ যে আছে ন কুলাৰ এইবিলাক বহুত ইউজ কৰে আমিতো ইয়াতে অসমত মই দেখাই নাই কুলাৰ ইউজ কৰা মানে বহুত কম কাৰণ ইয়াতে হিউমিড কণ্ডিশ্যন কাৰণে চাগে কুলাৰবিলাক ইমান ইউজ নকৰে মানুহে অভিয়াছলি সেইটো ভেলিডো হয় কিন্তু আমি এবাৰ কি কৰিছিলোঁ কুলাৰ এটা আনিছিলোঁ উষাৰ আছিলে ভালেই আছিলে কুলাৰটো আৰু মানে সেইটো নহয় প্ৰথম প্ৰথম ইউজ কৰোঁতে খুব ভাল লাগিছিল যেতিয়াই দেখিলোঁ ন দুদিনমান ইউজ কৰি কৰি চুলি তুলি পূৰা আঠা হৈছে একদম পূৰা একদম গা চাই একদম পূৰা মানে চিপ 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 এনেকুৱা কৰে চ' সেইকাৰণে মানে এইটো ইউজেই নকৰা হ'ল তাৰপিছত পানী ভৰাইটো ইউজেই নকৰোঁ জাষ্ট খালি ড্ৰাই হাৱাটোৰ কাৰণে সেইটো কাৰণে ইউজ কৰা হয় চ' ইয়াতে অসমত থাকি পেলাই মানে আপোনালোকে কুলাৰ ইউজ কৰিব নোৱাৰে তাতকৈ বেটাৰ মানে ইনভেষ্টমেণ্টটো হ'ল আপোনালোকে অকণ দাম দি পেলাই এ চি কিনি লোৱা তো আমাৰ ঘৰতো এতিয়া এ চি আছে এতিয়াতো উইণ্ড' এ চি আছে যেতিয়া আমাৰ নতুন ঘৰখন কনষ্ট্ৰাক্ট হৈ যাব তেতিয়া কমচে কম দুটা বা তিনিটা ৰুমত এ চিটো লগাব লাগিব কাৰণ আমাৰ মানে প্ৰব্লেম এটা আছে ওপৰত যিটো ছাদ হ'ব সেইটো মানে এতিয়া নহয় ফাৰ্ষ্ট ফ্ল'ৰত সেইটো পিছত হ'ব চ' তাৰ ওপৰত চাগে টিনৰ চালি তালি দিয়া হ'ব যেনে তেনে থাকিবৰ কাৰণ এইটো মানে এতিয়া সম্ভৱ নহয় কি আৰু এটা আমি ছাদ বনাওঁ চ' আমি এতিয়া গ্ৰাউণ্ড ফ্ল'ৰ বনাই আছোঁ আৰু তাৰপিছত বনাই আছোঁ হেৰি আপোনাৰ তাৰ ওপৰৰ ফ্ল'ৰটো মানে দুটা হ'ব আৰু তাৰপিছততো খালী থাকিব চ' খালী থাকিলে ইমান গৰম পৰিছে যেতিয়া থাকিব অকণ দিগদাৰ হ'ব ন চ' সেইকাৰণে আমি ভাবিছোঁ কি হেৰি ছাদখিনিও চালি দি দিম আৰু মে বি অকণমান হোৱাইট কোট পেইণ্ট এইবিলাক ওপৰৰ মানে ৰুফটোত মানে কৰি দিম চ' ডেট মানে অকণমান গৰমটো আমাৰ কম লাগে গুৱাহাটীত সঁচাকৈ অত্যন্ত গৰম বাঢ়ি গৈছে আৰু যিহেতু সেইটো গৰমৰ টেনশ্যনটো বেছি মায়ে কৈ আছে যদি তলত থাকোঁ তলত থাকিলে আকৌ ঠাণ্ডা হ'ব মই কৈছোঁ ঠাণ্ডা দিন কিমানেই দিনো থাকে আপোনালোকে নিজে ক'বচোন ঠাণ্ডা দিন কিমান দিননো থাকে দুই তিনি মাহতকৈ বেছিতো নাথাকেই আৰু আজিকালি মানে দিনে দিনে ঠাণ্ডাটো কমিহে আহিছে গৰম কিন্তু বাঢ়ি গৈ আছে ঠাণ্ডা কমি গৈ আছে চ' কিন্তু সেয়াই মানে এতিয়া বেলেঞ্চটো মানে একদম বেয়া হৈ গৈছে ৱেডাৰ কণ্ডিশ্যনৰ আপোনালোকে নিজে চাব পাৰে মানে নিজে মই ফিলো কৰিছোঁ কিন্তু অসমত তথাপিও এটা কথা ভাল যে বতাহটো যিটো আছে সেইটো মানে ইমান মানে গৰম হৈ নাযায় মানে যিকোনো বেলেগ জেগাত চাব ইউ পি বিহাৰ বা এইবিলাকত ন বতাহটো পূৰা গৰম হৈ যায় মানে যেনেকৈ আমাৰ মানে এতিয়া বতাহ চতাহ দি দিলে আমাৰ ঠাণ্ডা ঠাণ্ডা লাগে সিহঁতৰ তাত একদম লু টাইপ সেইটো আৰু সেইটো বহুত বেয়া বোলে শৰীৰৰ কাৰণে সেইকাৰণে তাহাঁতৰ ভেণ্টিলেশ্যন নাই মানে যিবিলাক ঘৰ বনাই ন সেইবিলাকৰ ভেণ্টিলেশ্যন চেণ্টিলেশ্যন পূৰা বন্ধ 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 ঘৰবিলাক কিন্তু আমাৰ ঘৰবিলাক আৰু খোলা মেলা থাকে কাৰণ আমাৰ হাৱাটো ঠাণ্ডা থাকে চ' সেইকাৰণে আমাৰ ভেণ্টিলেশ্যনটো ভাল কিন্তু ইয়াতে আকৌ বেছি গৰম দিলেও আকৌ বৰষুণ দি দিয়ে ন চ' আজিও কালি যেনেকৈ বৰষুণৰ বতৰ আছিলে আৰু আজিও অকণ বৰষুণ বৰষুণ দি আছে মই ভাবিছোঁ অকণ আজি ওলাই যাওঁ নেকি কাৰণ আজি অকণমান বতৰটো ঠাণ্ডা চ' মে বি মই ওলাই যাব পাৰোঁ মই ক'ব নোৱাৰোঁ মই ওলাই গ'লেতো অভিয়াছলি ব্লগত দেখা পাব আৰু যদি নাযাওঁ তেতিয়াহ'লেতো সেইটো বেলেগ কথা বাট ষ্টিল মই এতিয়া মানে গা চা ধুই আহিলোঁ যেতিয়া মোৰ এতিয়া খোৱা বনাবলৈ আছে দুপৰীয়া খানাটো বনাওঁ তাৰপিছত চাওঁ আমাৰ ঘৰৰ কি প্ৰগ্ৰেছ হৈছে সেইখিনিও চাব লাগিব আপোনালোকৰ সৈতে দেখাব লাগিব কাৰণ আপোনালোকে মোৰ ঘৰৰ ব্লগটো চাই খুবেই ভাল পায় চ' সেইকাৰণে মই ভাবি আছোঁ কি মই ঘৰৰ অকণ অকণ আপডেট আপোনালোকক দি থাকিম আৰু ঘূৰি ফুৰা এইবিলাক য'তে যাওঁ সেইবিলাক মই দি থাকিম আৰু গৰম কাৰণে এতিয়া যাবলৈ মন নাযায় সঁচাকৈ কৈছোঁ যদি গৰম নহ'লে হয় তেতিয়াহ'লে গ'লোঁ হয় বাট যিয়ে হওক এতিয়া মই গৰম দিনতে ব্লগবিলাক ষ্টাৰ্ট কৰিছোঁ যেতিয়া ব্লগ চেনেলটো তেতিয়াহ'লে মই অকণমান প্লেইনটো ল'বই লাগিব আপোনালোকৰ কাৰণে মই ল'ম আৰু হয়নে চ' সেইটো কাৰণে মোৰ ব্লগটো চাই থাকিব আৰু যদি ভাল পায় তেতিয়াহ'লে মোৰ ব্লগটো ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে বাই বাই নহয় দেই বাই নহয় আহিম মই আকৌ ঠিক আছে আহিম চ' সেইটো কাৰণে মই এতিয়া খানা বনাই লওঁ তাৰপিছত মই আকৌ আহি চ' দুপৰীয়া লাঞ্চ একদম ৰেডি হৈ গ'ল মই একদম জল্দি জল্দি পটাপট বনাই লৈছোঁ বেছি টাইম লগাই নাই এক ঘণ্টাতকৈও কম মানে কিমান কম 45 মিনিটছমানতে মই বনাই লৈছোঁ একদম চিম্পলকৈ দালি এটা বনাইছোঁ তাৰপিছত বনাইছোঁ এইটো হ'ল আমৰ চাটনি আম আৰু টমেটো এইটো চাটনি বুলি কয় খুব চিম্পল ডিছ হয় মই কেতিয়াবা আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম আৰু
এটো হল গুটা গুটাকে ভিন্ডি ফ্রাই কৰিছো অকমান মসলা সসলা দি আৰু এটো লেছৰি ভাজি গুটা গুটাকে ফ্রাই কৰিছো আৰু এটো এটা হল অমলেট অমলেট খাম আৰু এয়া ভাত বাস আজি একদম বহুত সিম্পল খানা গৰম বহুত পৰিছে হে কাৰণে বেছি মাছ মাংখ এবিলা খাবলে মন নাই প্লেন কে খাম সো প্লেন কে খালে ভাল আৰু মোৰ ভাত বনোৱা হেই হৈ গল আৰু এটো দুটা বাজি আছে সো জলদি জলদি মই এটা ভাতটো খাই লও আপোনালোকে ভাবিব পাৰে যে মই চুলিতে এটো কিয় মাৰি থৈছো এটো মাৰাৰ এটা কাৰণ হৈছে যে মই চুলি মানে যেতিয়া তিয়াও তেতিয়া মানে যেতিয়া খোৱা বনাও ন তেতিয়াই মই মানে কি কৰে এটো অকণ বান্ধি লওঁ নহ'লে চুলি তুলি পৰাৰ ভয় থাকে ন আৰু আন সেইজনী খুই যাব পাৰে আৰু ঘিণ লাগে মোৰ অকণমান চুলি তুলি পৰিলে সো সেইকাৰণে এনেকুৱাকৈ অকণ ট্ৰাই কৰি লৈছোঁ মই আকৌ গুঠিব চুঠিব ইমান ভাল নাপাওঁ চুলিটো বা ৰাবাৰ বেণ্ডি মাৰিবলৈ তিতা চুলি সো এনেকুৱাকৈ তাৰলৈ ৰেপ কৰি লৈছোঁ সেইকাৰণে অলৰেডি মোৰ চুলিখিনি শুকাই গৈছে কাফি শুকাই গৈছে সো এতিয়া জাষ্ট অকণ ড্ৰাই ব্ল' ড্ৰায়াৰ মাৰি দিম আৰু হৈ যাব আৰু তাৰপিছত মই এতিয়া অকণ আগতে মই ভাতটো খাই লওঁ এনেকৈয়ে খাই লওঁ তাৰপিছত আপোনালোকৰ সৈতে পুনৰ আকৌ লগ কৰি আছোঁ না মই ভাত চাত খালোঁ খাই পেলাই এতিয়া বাছ অকণমান ৰেষ্ট লৈ আছোঁ ভাবিছিলোঁ যাম বাহিৰত অকণ ওলাই কিন্তু বতৰটো ডাৱৰীয়া হৈ গ'ল চ' সেইকাৰণে চাগে প্লেনটো কেঞ্চেলেই কৰিম মষ্ট প্ৰবেবলি কাৰণ মই যাম ক'ৰবাত আকৌ গৈ পেলাই যদি আকৌ মানে ভালকৈ শ্বুটেই কৰিব নোৱাৰোঁ তেতিয়াহ'লে মোৰ যোৱাৰ কোনো সাৰ্থকেই নহ'ব ন সেইকাৰণে মই আৰু নাযাওঁ চাগে এতিয়া মানে এনেকুৱাই হৈ আছে যেতিয়াই মই মনটো ভাবোঁ ন কি মই আজি যাম কিন্তু মই যাব নোৱাৰোঁ লাইক ইয়াতো বহুত গৰম হৈ যায় আৰু নহ'লে মানে এয়া ডাৱৰীয়া হৈ যাব বা বৰষুণ পৰিব কিন কিনকৈ মানে সেনেকুৱা মানে দিনটো বহুত বেয়া আৰু এতিয়া মানে ক'ব গম পাইছে আৰু যোনে অসমত আছে চ' সেইকাৰণে মানে এতিয়া ঘৰত থাকিলেই বেছি মানে অকণমান শান্তি লাগে আৰু জাষ্ট এতিয়া মোৰ ঘৰত যিহেতু কনষ্ট্ৰাকশ্যনো চলি আছে মই ঘৰটো এনেকৈ এৰিও যাব নোৱাৰোঁ কাৰণ ভাত চাত বনাব লাগে চব কৰিব লাগে ন মই আৰু মা মানে ওপৰত থাকে ছাইডত এইবিলাক চাই থাকিব লাগে নহ'লে কাম চাম বেয়া কৰি দিয়ে এইবিলাক আপোনালোকে যদি অকণমান নাচায় ন মানে মিস্ত্ৰীবিলাক বা সেইবিলাকে অকণমানতে মানে কিবা কিবি ভুল ভাল কাম কৰি দিয়ে আৰু মানে পাল মাৰি যায়গৈ চ' সেইকাৰণে মায়ে একদম গৈ পেলাই বহি থাকে তাত গৈ আৰু এতিয়া আজি মানে আমাৰ কামটো চাগে মই এতিয়া বহুত দিন ধৰি যোৱাই নাই 2-4 দিন হৈয়ে গ'ল চ' কামখিনি চাগে বহুতখিনি আগুৱাই গ'ল আৰু লগতে মানে এতিয়া ছাতখনো কাফি পুৰণা হৈ গৈছে মানে পুৰণা ইন দ্য চেন্স 30 দিনৰ ওপৰত হৈ গ'ল চ' সেইটো কাৰণে এতিয়া মানে ছাতটো ষ্ট্ৰং হৈ গৈছে আৰু এতিয়া অকণমান পানী চানি দিয়ে আৰু ইমান পানী চানিৰো দৰকাৰ নাই আগতে ছাতটো পূৰা পানী দি ভিজাই থ'ব লাগিছিল একদম তিতাই তিতাই চ' সেইকাৰণে এতিয়া মানে ভাবি আছোঁ গৈ পেলাই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি দিওঁ দেখাই দিওঁ আৰু এতিয়া চাগে তিনিটা সূতা চাগে অলমষ্ট মানে আজি ফিল আপ কৰি দিব আৰু ফিল আপ কৰি পেলাই মানে অলমষ্ট হ'ল হ'বগৈ আৰু আজি আৰু বাকী গোটেইকেইটা খুটা চুটা ভঙা হৈ গ'ল আৰু এতিয়া পূৰা ফিল আপ কৰি কৰি খুটাবিলাক উঠাই তাৰপিছত আমাৰ ছাতটাত হৈ যাব চ' ভাবি আছোঁ যাতে সোনকালে হৈ যাওক আৰু আমাৰ ঘৰটো হৈ যাওক তেতিয়া আৰু একদম খুব ভাল লাগিব বহুত শান্তি পাম মনত সেইকাৰণে এতিয়া আৰু বাছ প্ৰেয়াৰে কৰিব পাৰোঁ আৰু ইয়াতকৈ বেছি একো কৰিব নোৱাৰোঁ চ' ব'লক মই আপোনালোকক ছাদত লৈ যাওঁ আৰু দেখাওঁগৈ কি কৰি আছে মা চাগে ছাদতে আছে ঠিক আছে ছাদৰ ওপৰত পানী দি আছোঁ আজি এয়া পূৰা পানীখিনি গৈ আছে এয়া আমাৰ ছাদ বালিখিনিৰ ওপৰতে পূৰা পানী গৈ আছে এয়া তিনিটা আকৌ ফৰ্মা নতুনকৈ বনোৱা হ'ল এইবিলাক ভাঙি পেলাই আকৌ এইবিলাক বনাই দিলোঁ ইয়াৰ ভিতৰত আকৌ পোষ্টকেইটা বনোৱা হ'ব এইবিলাক কি ফিল আপ কৰা হৈ গ'ল নেকি এইবিলাক হৈ গ'ল হৈয়ে গ'ল এইবিলাক ফিল আপ কৰা আমাৰ মা কৰি আছে বালিখিনি ধুই ধুই চাই বালি ধুই বালিখিনিত মাটি আছেনে নাই এইবাৰ চাওঁচোন ৰঙা ৰঙা মাটি একদম নাই ওলোৱা ভালেই আছে শকত বালো মোটা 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 বালুটো এইটো হৈ গ'ল এইটো ভাঙিলে পূৰা এইবিলাক চব ভঙা হৈয়ে গ'ল খালি এই দুটা পোষ্ট বাকী থাকিলে বাকী চবকেইটা ভাঙি পেলাই নতুনকৈ এতিয়া বনোৱা হৈ আছে এইকেইটা শিলকেইটা চাওঁচোন আগতে যে পাথৰ খেলিছিলোঁ ন একদম এইবিলাক দি পেলাই ভাল লাগিছিলে সৰু থাকোঁতে এনেকৈ এনেকৈ কৰিবলৈ এতিয়াতো নোৱাৰোৱেই আজি বৰষুণ দিছিলে একদম বতৰটো অকণ ঠাণ্ডা হৈ আছে ইমান গৰম পৰিছে গুৱাহাটীত এনেকৈ পানী পূৰা দি আছে মায়ে ছাদৰ ওপৰত পানী দিব লাগিব এনেই
এই মুখ পানি ভিজাই দিয়েছ সব ধুই পেলে আজি সাফা একদম বরষুণ পড়েছে এনে সাফা হয়ে গেছে আকল করি আছে তোরা কি করানো পানি পানি স্টোর বন্ধ করিব গৈ আছে নেকি যাই দুশ বাজি পানীৰ বহুত ফোর্স বাপরে সেয়া এনেকে গৈ আছে এইবিলাক পানী মানে ভাল লাগে আৰু এনেকে সেইবিলাক কৰিবলৈ ফালতু আমি কৰিবলৈ বহুত ভাল পাওঁ এনেই বৰষুণ পৰি আছে আকৌ পানী দি আছো সো অলরেডি মই আপোনালোকৰ সৈতে আজি শ্বেয়াৰ কৰি দিলোঁ আজি আমাৰ দুই তিনিদিন পিছতে গৈছোঁ গৈ পেলাই যিমানখিনি কাম মানে প্ৰগ্ৰেছ হ'ল সেইবিলাক মই সব আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ যদি মোৰ চেনেলটো আৰু মোৰ ব্লগ কণ্টেণ্ট সেইবিলাক আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব ছাবস্ক্ৰাইব কৰি দিব মই এনেকৈ ব্লগছবিলাক লৈ লৈ আহি থাকিম আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি থাকিম আৰু আপোনালোকক মই যিমান পাৰোঁ সিমান মানে ভাল ভাল কণ্টেণ্ট দিবলৈ ট্ৰাই কৰিম এতিয়া মই ৰাখিছোঁ নহ'লে বহুত বেছি দীঘল হৈ যাব আৰু মই নিবিচাৰোঁ যাতে আপোনালোকে মোৰ ব্লগটো চাই পেলাই ব'ৰ হয় আৰু আপোনালোকৰ সৈতে কথা পাতিলেতো পাতিয়ে থাকিব মন যায় কিন্তু এতিয়া মই যাব লাগিব আৰু নেক্সট আমি নেক্সট নতুন ব্লগত দেখা পাম তাৰ কাৰণে ছাবস্ক্রাইব কৰি দিব ঠিক আছে বাই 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 বাই